আজি হ'ল 6 তাৰিখ, আমি আজি যাবলৈ ওলাইছোঁ ঘৰ, মানে আমি থাকোঁ গুৱাহাটীত ৰেণ্টত, আজি আমি ঘৰত যাব ওলাইছোঁ। এইফালে আমাৰ কৰি আছে পেকিং, মানে সৰু সুৰা পেকিং, ইমান বস্তু নিনিও, মোৰ অকল এইটো বেগ। আৰু তুমি কি কি লৈছা? কিন্তু কাপোৰ হোৱাই নাই, কাপোৰ ভৰোৱা, মোবাইলৰ চাৰ্জাৰ, এয়া ৰুমত কিনি থোৱা চব্জিখিনি পেকিং কৰি লৈছোঁ, মানে এই ৰুমত বস্তুবিলাক থৈ দিলে এতিয়া বেয়া হৈ যাব, আমাৰ ফ্ৰিজ চিলোৱা নাই, সেইকাৰণে আমি ঘৰত লৈ যাওঁ, এইখিনি খাব পাৰিম, আকৌ মানডে আহিলে আমি কিনি ল'ম আৰু। ড্ৰাইপেডটো লৈ যাম, ল'লোঁ আৰু দুই এটা কাপোৰ, টি চাৰ্টটো বিচাৰি পোৱা নাই, টি চাৰ্টটো বিচাৰোঁ। এতিয়া বেগ চেক লৈ ওলালে, হৈ গ'লো ৰেডি, এতিয়া ব'লা যাব পৰা হৈ গ'ল। মাস্ক লৈ যাম নেকি? মাস্ক নালাগে, কৰোণা শেষ হ'ল আৰু, কৰোণা তালা মাৰি মাৰি চালি মাৰি মাস্ক থলো, সেই পৰিলে জাহাজলৈ যোৱা টেম্পৰেৰী ব্ৰিজ, বাঁহৰ খুঁটা, ওপৰত তক্তা। এইটো ঘাটটোৰ নাম কি? ঘাটৰ নাম মধ্যমখণ্ড। মধ্যমখণ্ড এটা, এইফালে আছে তিনিটা ঘাট আছে টোটেল, এইফালে আছে ৰাজাদুৱাৰ, তাৰপিছতো আছে মাছগাঁও, নেক্সট
চাপালো হেৰি মন্দিৰ কি মন্দিৰ আছিলে এইটো দৌল গোবিন্দ মন্দিৰ ওচৰ পালোঁ ইয়াৰ পৰা গৈ আমি চিধা হেৰি ওলাম বেজেৰা বেজেৰা পাই যাম মোটামুটি 13-14 কিলোমিটাৰ কমি যায় যোৰাতকৈ এইটো আমি পালোঁ দৌল গোবিন্দ মন্দিৰ বাসা পেলবা নোৱাৰা